দুই বিঘা হেন্দালে মোৰ পাঁচ লাখ টকা উঠিব লাগিব খৰচ মোৰ এক লাখ প্ৰথম দিনা কাটিলো মই আঠ কেজি ছেকেণ্ড দিনা কাটিলো একচল্লিছ কেজি আজি কাটিলো প্ৰায় এক কুইণ্টেল মই ইয়াত প্ৰায় আপোনাৰ পঞ্চাছ কুইণ্টেল থোপা জিকা বেচিম এক বিঘা এই এই জিকাটো দেখিলে এই জিকাটো এতিয়া আপোনালোকে কব বোলে এইটো গাহৰি জিকা কব বজাৰত নিলে আমি যে আমি কুকুৰ আমি ইয়াৰ পৰা মাল লৈ যাওঁ নমস্কাৰ দৰ্শক আপোনালোকে চাই আছে কৃষি জাগৰণ অসম দৰ্শক আজি মই উপস্থিত আছোহি বিশ্বনাথ জিলাৰ পানীভঁৰাল গাঁৱত ইয়াতে এজন কৃষকে আপোনালোকে দেখিছে আমি চটফটি বুলি কওঁ বা বিভিন্ন অঞ্চলত বিভিন্ন নামে জনা যায় ইয়াত থুপি জিকা বুলি ইয়াত আমাক জানিবলৈ দিছে অন্য জিকা যি জিকা আছে সাধাৰণ জিকা সেই জিকাৰ পৰা ই জিকা কিহত পৃথক এই থুপি জিকা খেতি আপোনালোকে কেনেকৈ কৰিব কেনেকুৱা ধৰণৰ সাৰ প্ৰয়োগ কৰিছে কৃষকগৰাকীয়ে এই জিকা খেতি কৰিবলৈ আৰু এই জিকা কৃষি পদ্ধতি আদিৰ বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম আৰু লগতে জানিবলৈ চেষ্টা কৰিম যদি এবিঘা ইয়াত এনেকুৱা থুপি জিকা এজন কৃষকে কৰিবলৈ হয় তেওঁলোকে কিমান টকা খৰচ হ'ব আৰু কিমান এই জিকা খেতি কৰি লাভান্বিত হ'ব আদি কথাবোৰ আমি কৃষকগৰাকীক জানিবলৈ চেষ্টা কৰিম দাদা নমস্কাৰ আপোনালোকৰ পৰা আমি আহিছোঁ ধেমাজি জিলাৰ পৰা তাৰপিছতে আপোনালোকৰ কৃষি পথাৰখন কথা শুনি আছিলোঁ আজি বোলো এপাক চাই যাওঁ তাৰপিছতে আপোনাৰ নামটো মোৰ নাম শ্ৰী ঘনশ্যাম আপোনাৰ মোৰ পংকজ খনিকৰ তেওঁ হৈছে টঙচিত চুতীয়া সেই আমাৰ ঘৰ ওচৰৰে আমি পৰিচয় ল'ব লাগিব তেতিয়াহে হয় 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 নিশ্চয় জিকা খেতি আপুনি আগতে কৰিছিল নে এবাৰ প্ৰথম কৰিছে নাই আৰু পুৰণি আমি পুৰণিকলীয়া হয় নেকি হয় আমাৰ জিকা আপুনি এতিয়া আপুনি আগে আগে পাছে জিকা দেখিছিলে আমি বেছি বেছি আপোনালোকে নাম চাম জানে নাম চাম নাজানো গতিকে আপোনালোকৰ পৰা জানিবলৈ চেষ্টা কৰি আৰু আমাৰ দৰ্শকসকলক জনাবলৈ সেইকাৰণে জানিব লাগিব হয় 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 এইটো জিকা আমি দেখিছোঁ ন আপুনি কি জিকা কয় আপোনালোকে আমি এইটো চটফটি বুলি কওঁ চটফটি আপোনালোকে ইয়াত ঠিকে আছে ঠিকে আছে ন এইটো থোপা জিকা কয় আমাৰ মানে মানে পুৰণা নাম এইটো আপুনি কেতিয়া কৰিছিলে বহাগ মাহত গতিকে বহাগ মাহত কৰিছিলে এইফালে আহক সাধাৰণতে আমি যিটো আপুনি যিটো থুপি জিকাৰ কথা কৈছে থুপি জিকা হয় এইটো জিকা আমি বেছি খেতি কৰা দেখিবলৈ নাপাওঁ নাপাওঁ এই খেতি কৰিলে কেনেকৈ লাভৱন্ত হ'ব এইবিলাক খেতিত কৰি লাভ হ'বনে লোকচান হ'ব যদি ইয়াৰ খেতি এইটো মানে দুইফালে লাভ আৰু লোকচান আছে কওকচোন লাভ লোকচানটো এতিয়া ডাঙৰ জিকা বা লাও কাটিলে হয় আপোনাৰ এটা লাওৰ দাম আপোনাৰ কিমান পাব পঁচিছ টকা ত্ৰিছ টকা হয় পঞ্চাছ টকা যেনিবা ধৰি লওক পাঁচ কেজিৰ লাওটো পঞ্চাছ টকা এইটো পাঁচ কেজিটো আপোনাৰ আঢ়ৈশ টকা পাব কিন্তু সময়টো অলপ ইয়াত বেছিকৈ যাব বেছিকৈ যাব হয় ইয়াত কাটিবলৈ ছিষ্টেমেটিক আছে ধৰক কোনোবাই কাটি দিয়ে ইয়াতে কাটি দিয়ে কালি কাটিলোঁ থোপা জিকা পৰহি কাটিলোঁ মই ইয়াত একচল্লিছ কেজি একচল্লিছ কেজি চিঙিছে মানে প্ৰথম যাত্ৰা দেই প্ৰথম যাত্ৰা আজি থাৰ্ড আজি থাৰ্ড আজি থাৰ্ড প্ৰথম দিনাই কাটিলোঁ মই আঠ কেজি ছেকেণ্ড দিনাই কাটিলোঁ একচল্লিছ কেজি আজি কাটিলোঁ প্ৰায় এক কুইণ্টেল হ'ব এক কুইণ্টেল আচ্ছা আৰু ইয়াত যদি আৰু এটা কথা তাৰ মাজতো সোমাব আৰু এটা যদি তাত হয় আপোনালোকে যদি এগ্ৰিকালচাৰ যোনটি মানে আপোনাৰ এগ্ৰিকালচাৰ আপোনাৰ ইউনিভাৰ্চিটি আছে তেওঁলোকে অলপ খেতি কৰিব কম পৰিমাণে ধৰক অলপ খেতি সিহঁতৰ পৰীক্ষাৰ কাৰণে তেওঁলোকে এইটো গছত কিমান ধৰিলে ছিজনত তিনি কেজি চাৰি কেজি বা দুই কেজি এক কেজি সেইটো পৰিমাণত বিঘাত উলিয়াই দিয়ে কোনোবাই কয় ওঠৰ কুইণ্টেল মই ইয়াত প্ৰায় আপোনাৰ পঞ্চাছ কুইণ্টেল থোপা জিকা বেচিম এক বিঘাত এক বিঘাত পঞ্চাছ কুইণ্টেল আপুনিতো এতিয়ালৈকে বহুত কুইণ্টেল চিঙিলেই নাই মই সেইটোতো প্ৰথম আঠ কেজি তাৰপিছত একচল্লিছ কেজি একচল্লিছ কেজি আৰু আজি প্ৰায় তিনি পেকেট হ'ব ইয়াত চিঙি আছোঁ কালিলৈ কিমান চিঙিম সেই হিচাপত যাব তেওঁলোকে নাজানে যে ইয়াত কিমান হ'ব মই কৈছোঁ না প্ৰায় পঞ্চাছ কুইণ্টেল মাল ইয়াত থোপা জিকা চিঙিম হয়নে এইটো ইয়াত লগাই দিব লাগে আপুনি এইখিনি জিকাখিনি মানে এই জিকাটো আমাৰ কোনো কৃষকে যদি জিকা বিজ্ঞানত গৈ ইয়াৰ গুটি বিচাৰে এই বিজ্ঞানত কি বুলি ক'ব লাগিব এই জিকাটো দেখিলে এই জিকাটো এতিয়া আপোনালোকে কব বোলে এইটো গাহৰি জিকা কব বজাৰত নিলে মানুহে কয়ে নাজানে এইটো মানে ক্ৰছিং হৈ গ'লে এই আমাৰ জিকা আছে যে মানে ক্ৰছ নহয় এই ভুমুৰা আহি যে বহি যায় মানুহবিলাকে নাজানে সেইকাৰণে এইটো এইটো বেমাৰ হ'ল এইটো আপোনালোকেতো অলপ জানিবও লাগে আমাকো জনাব লাগে যে আপোনালোকে জানিবলৈ আহিছে আমাকো জনাব লাগে এইটো কিহৰ কাৰণে হ'ল কথাটো ময়ো ইমান নাজানো গতিকে আপোনাৰ যি অভিজ্ঞতা আছে অভিজ্ঞতাৰ ফালৰ পৰা কওক এইটোৱে মানে এই বস্তুটোৱে ইয়াৰ মানে ৰসটো খাই দিলে মানে বেছি হৈ গ'ল এইটো ধৰক তিনিটা চাৰিটা হৈছিলতো ইয়াৰ ৰসটো খাই দিলে ৰসটো খোৱাৰ কাৰণে এইটো কলিটো পচি গ'ল হয় তেওঁ আপোনালোকেও জানিব লাগিব যে আমি মাত্ৰ জানিলে নহ'ব আৰু এই জিকাটো যদি বিক্ৰী কৰিব যাওঁ ক'ব বোলে সেইটো গাহৰি মাটিৰ জিকা গাহৰি জিকা বুলি কৈ দিয়ে আৰু বজাৰত নি যেতিয়া আমি চটি পাৰি বেচোঁ হা এই
কিমান দাম আমি কম চল্লিশ টাকা পঞ্চাশ টাকা কিবা এটা দাম কৈ দিম ন আচ্ছা জি ললে ললে যেনিবা পয়সাটো মানে হাতত নিদিয়ে ইহঁতে এনেকা আমি যেন কুকুর আমি কুকুর সেইকাৰণে আজিকালি চিষ্টেম বেলেগ বজাৰত দূৰত গ'ল চিষ্টেমটো বেলেগ কৰি দিছোঁ বোলে পেকিং কৰি দিম মাল যাব ইহঁতক মানে মধ্যভোগীৰ পৰাই আশী টকা কেজিকে খাব আমিতো চল্লিশ টকা বেচিম যেনিবা আৰু পইচা দিওঁতে এনেকা দিয়ে যেন তেওঁ হাতত নিদিয়ে তেওঁ মোনাটো ঠিকে ধৰে পাল্লাৰ পৰা দিওঁতে আপোনাৰ যদি পঁচিশ টকা ক'লো নহয় যোনটো ৰেট আৰু চলি আছে বজাৰত বজাৰত চল্লিশ টকা পঁচিশ টকা বেচে পাঁচ টকা নিদিয়ে লাগিলে বাইশ টকা দিব তিনি টকা লাগিলে নিদিয়ে তেনেকুৱা চিষ্টেমত কৰে সেইকাৰণে আজিকালি চিষ্টেমটো বেলেগ আমিয়ে তাত ট্ৰাকে ট্ৰাকে মাল লৈ যাওঁ আমি পুৰণা বজাৰত এতিয়া বজাৰো অলপ দূৰত গ'ল তেনেকুৱা আমি যে আমি কুকুৰ আমি ইয়াৰ পৰা মাল লৈ যাওঁ ধুনীয়াকে খাওক লোকেল মাল খাওক এইটো নাজানে নিশ্চয় আমাৰ গ্ৰাহকসকলে কথাটো মন কৰিব নাজানে ইহঁতে নাজানে সকলে এনেকুৱা ব্যৱহাৰৰ পৰা বিৰত থাকিব আমি অনুৰোধ জনাইছোঁ কৃষকসকল কোনো কুকুৰ নহয় তেওঁলোকে শ্ৰম কৰে কৃষকসকল নাথাকিলে আপোনালোকে প্লাষ্টিক খাই জীয়াই থাকিব নোৱাৰে মই এতিয়া আপোনাৰ পৰা অন্য এটা কথা জানিব বিচাৰিছোঁ এই বেমাৰবিলাক আপোনালোকে অলপ জানিব লাগিব বা আমিও জানিব লাগিব বা আপোনালোকে অলপ পৰামৰ্শ দিব লাগিব কিয় আপোনালোক যেতিয়া আহিছে এই এই কিহৰ কাৰণে হ'ল সেই কথাটো আপুনি জানিবনে জানেনে এইটো কথা মই বিশেষ অধ্যয়ন কৰা নাই মই মানে এতিয়া অধ্যয়নো কৰিব পাৰিব আপুনি কিয় আপুনি জানিলে এইটো বৰলে বিন্ধিলে এক বিঘা মাটিত আপোনাৰ জিকা খেতি কৰোঁতে এই থোপা জিকা খেতি কৰোঁতে খৰচ পাতি কেনেকুৱা হৈছিলে এইটো মই সঞ্চয় গোটৰ পৰা পইচা লৈছোঁ কিমান কিমান টকামান আনুমানিক খৰচ হৈছিল আপোনাৰ মোৰ এতিয়া এইটো বৰ্তমানলৈকে এইটো মাত্ৰ মোৰ এই নহয়তো মোৰ মানে চাৰি পাঁচ জেগাত মই প্ৰায় এক লাখ টকা মোৰ বাঁহে সুতলিয়ে খৰচ হ'ল নিজৰটো বাদেই এক লাখমান টকা এইটো খৰচ এইটো গোটৰ পৰা লোৱা পইচা মোৰ এইটো মোৰ গোটৰ পৰা মানে বেপাৰীৰ পৰা ল'লে কি হ'ব আৰু এটা কথা তাৰ মাজতে ক'ব লাগিব বেপাৰীৰ পৰা ল'লে যদি অলপ আপোনাক দিলে বেলেগ দাম মোক দিব বেলেগ দাম একে একেবাৰীৰে অলপ মানে দুটকা তিনি টকা মানে ই যে পইচা লৈছে সেইকাৰণে পইচা নলওঁকে এবাৰ মানে ধৰক সঞ্চয়ৰ পৰা আঠ আনক পোন্ধৰ পইচা যিমান হয় তেওঁলোকৰ পৰা লৈ লওঁ দিয়েও যেনিবা সেইটো চিষ্টেমত প্ৰায় মোৰ এইটো প্ৰায় জিকা আৰু থোপা জিকা মিলাই পাঁচ বিঘা আছে কোমোৰা আছে তিতা কেৰেলা আছে আৰু আপোনাৰ খীৰা আছে তাত এক লাখমান টকা খৰচ হৈছে একদম বাঁহে কাঠে চব মিলাই এতিয়া আপুনি তাৰ পৰা কিমানমান টকা উপাৰ্জন কৰিব পাৰিব মই ইয়াতে মোৰ ইয়াত চিষ্টেমটো পাঁচ লাখ এই দুই বিঘা মাটিত মোৰ পাঁচ লাখ টকা উঠিব লাগিব এই দুই বিঘা মাটিত পাঁচ লাখ খৰচ এতিয়া আকৌ খৰচ আছে তাৰ মাজতো তাৰ মাজতো খৰচ আছে পাত ছিঙিব লাগিব তাৰপিছত দাৱাই দিব লাগিব দাৱাই দিব লাগিব ছিঙা মানুহ মই অকলশৰীয়া মানুহ দেই এতিয়া এইটো থোপা জিকা খেতি কৰিছে আপুনি হয় থোপা জিকাটো মাটিটো প্ৰথমতে কিমান চাহ হালোৱাই লৈছে এইটো চাৰিচাহ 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 হালবাই লৈছে তাৰপিছতে এটা পুলিৰ পৰা এটা পুলি দূৰত্ব কিমান দিছে এইটো আজিকালিটো আজিকালি নিয়ম বেলেগ হ'ব এতিয়া আপুনি যেনেকৈ কৈছে সেইটো কথা কওক এতিয়া মোৰ ইয়াত সাত হাত সাত হাত দিছে সাত হাত ন হাত বিলেট লৈ আমি আগত যিবিলাক দেখিছোঁ বিলেটে কাটে হয় সুবিধা আপুনি কাঁচিয়ে কি কাৰণে কাটি আছে বিলেট ব্যৱহাৰ নকৰি বিলেট ব্যৱহাৰ বিলেটটো ধৰক চতিকা ক'ব আপুনি বৰ দীঘল দীঘলকৈ কয় কাটিলোঁ ধৰক পাত কাটিলোঁ দূৰৰ পৰা কিবা এটা টানিলোঁ নহয় জানো এনেকৈ পাত কাটি দিলোঁ বা কিবা বিলেটেৰে আপোনাৰ ধৰক হাতো কাটিব কাৰোবাৰ দাড়ি কটা বিলেট আনিব কিন্তু মানুহেতো এইটোতো বেয়া এটা কথা না নতুন বিলেটো নানে না চব্জি কাটোতো কোনো নতুন বিলেট নানে সেইকাৰণে ধৰক কাঁচিটো আনিলোঁ কিবা কামতো দিলে আপুনি বৰ্তমান কেনেকুৱা ধৰণৰ খেতি খেতি কৰি মোৰ ইয়াত দুবিঘা মাটি আছে ইয়াত থোপা জিকা লোকেল জিকা লোকেল আৰু জিকা মোৰ লোকেল সবফালে মোৰ লোকেল পাব কোমোৰাৰ পৰা তিতা কেৰেলাৰ পৰা সব লোকেল মানে লোকেল হাইব্ৰিড আপুনি নকৰে হাইব্ৰিডটো নকৰে মোৰ হাইব্ৰিড মই কাণ ধৰিছোঁ মই গুটি ঠগি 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 মই কাবো গতিকে মানে সেই তাৰ পৰা আঁতৰি আহিছে